एवरीवन की खबर मैं हिदिशा दत्त और आज आपनालोक सकलोके एमके प्रोडक्शनर एटा नतुन अनुष्ठान शिल्पी मनर बतरालय स्वागतम जनाइछो। आज आमार माजत अतिथि हिसाबे आछे दिगांगना बा। मोर घर सिपाझरत और घर आसे मोर भंटी मा देता और कक आता। जीहेतु कोरोना भाइरास दिनक दिने बेसिक बृद्धि पा धरी से बहुत ठाईत आको लकडाउन तुम्हें लकडाउन घर थी कि आसलते घर आसो घर थी भाले लगे कि অলপ আমনিও পাইছোঁ আৰু তাৰ পিছতে কবলৈ গ'লে ঘৰত থাকি ভাল লাগিছে কাৰণ এতিয়া ঘৰত থাকিব পাই ভাল লাগিছে। মাহঁতৰ লগত কাম কিছুমান ঘৰৰ কাম কৰিছোঁ, মাৰ লগত কাম কৰিছোঁ, নিজক সময় দিছোঁ, তেনেকেই কাম ভাল লাগিছে সেইকাৰণে। তুমি অভিনয়ৰ লগত কেতিয়াৰ পৰা আৰু কেনেকৈ জড়িত আৰু তোমাৰ অভিনয় জগতৰ প্ৰেৰণাদাতা কোন? মই অভিনয়ৰ লগত বহুত আগৰ পৰা জড়িত নহয়। আচলতে মই যেতিয়া ক্লাছ ছিক্সত আছিলোঁ তেতিয়াৰ পৰা মই মঞ্চত নাটক কৰা হৈছিলোঁ, আৰম্ভ কৰিছোঁ। বেলেগ ক'তো তেনেকৈ কৰা নাই, বাহিৰত কৰা নাই বা তেনেকৈ কৰা নাই। মই স্কুলতে কৰিছোঁ, স্কুলৰ পৰা আৰম্ভ কৰিছোঁ। স্কুলত যেতিয়া আমাৰ এনুৱেল ফাংচনবিলাক হয় তাত মই ড্ৰামা কৰিছিলোঁ আৰু তেনেকৈ আৰম্ভ হৈছে। ক্লাছ ছিক্সৰ পৰা কৰিছোঁ। তাৰ আগত মোৰ খুব লাজ আছিলে কৰিবলৈ, ষ্টেজত উঠিবলৈও লাজ লাগিছিলে। তাৰপিছত লাহে লাহে ভাল লগা হ'ল। ফাৰ্ষ্ট নাটকখন কৰিছিলোঁ সেই, তাৰপিছত নাটকখন কৰি ইমান ভাল লাগিল, চবৰে ভাল ভাল কমেণ্টছ পালোঁ, চবেই ভালেই পালে। তো তেতিয়াৰ পৰা লাহে লাহে আৰম্ভ কৰিছোঁ অভিনয় জগতত। তাৰপিছত তেনেকৈ আৰু আচলতে প্ৰেৰণাদাতা বুলি ক'বলৈ নাই, তেনেকৈ মই নিৰ্দিষ্টকৈ মই প্ৰেৰণাদাতা বুলি ক'বলৈ মোৰ তেনেকৈ কোনো নাই। আৰু কাৰণ অভিনয় তেনেকৈ কোনোৱে মোক শিকোৱাও নাই। মই শিকোৱা নাই বুলি নহয়, মই কাৰো তাত শিকাও নাই। নিজে যিখিনি পাৰোঁ যেনেকৈ পাৰোঁ তেনেকৈ কৰি আহিছোঁ। তেনেকৈ সৰুৰ পৰা সেই ক্লাছ ছিক্সৰ পৰা যে আৰম্ভ কৰিছোঁ তেতিয়াৰ পৰা তেনেকৈ কৰি আহি আছোঁ আৰু সেয়াই আৰু। আমি গম পাইছোঁ তুমি নাটকো কৰা বুলি। তোমাৰ প্ৰথম নাটক আৰু ছবিখনৰ নামটো? নাটক কৰোঁ আৰু মই অলৰেডি ক'লোঁ যে মই নাটকৰে আৰম্ভ কৰিছোঁ। ছ' মোৰ প্ৰথম নাটকখন ক্লাছ ছিক্সত কৰিছোঁ, ইতিমধ্যে কৈছোঁ মই। ক্লাছ ছিক্সত ফাৰ্ষ্ট নাটকখনৰ নাম আছিলে মা আমি আহিলোঁ। তাৰে একদম সৰু সৰু ডাইলগ আছিলে, মই মাকৰ ৰোলটো কৰিছিলোঁ, মা হৈছিলোঁ মই। আৰু তেনেকৈ এইখন মোৰ ফাৰ্ষ্ট নাটক আছিল। ছবি বুলি ক'বলৈ গ'লে মোৰ ফাৰ্ষ্ট ছবিখন জানমণি। জানমণি মোৰ এখন ছবি। তাৰ আগত মই তেনেকৈ ছবি কৰা নাই বা সকলোৱে জানে, মোক দেখাও নাই তেনেকৈ। সেয়ে মোৰ জানমণি মোৰ ফাৰ্ষ্ট ছবি। যেতিয়া তুমি মঞ্চ এখনত উঠি নায়িকা হিচাপে থিয় দিয়া তেতিয়া তোমাৰ অনুভৱটো কেনেকুৱা হয় ক'বা নেকি? মই যেতিয়া মঞ্চত উঠোঁ তেতিয়া খুব বেলেগ এটা অনুভৱ নহয়, যিটো নিজে যিটো আছোঁ সেইটোৱে আৰু এনেকুৱা নালাগে যে। কিন্তু মই এটা বস্তু ভাল পাওঁ, মই কেৰেক্টাৰটোত থাকি ভাল পাওঁ। যেতিয়া এটা মই কেৰেক্টাৰ এটা মোক দিয়া হয়, মই এটা এক্টিং কৰোঁ এটা কেৰেক্টাৰত, তেতিয়া সেই কেৰেক্টাৰটোত মই হয় এনেই থাকিলেও বা মঞ্চত থাকিলেও মই অলপ চলপ নহয় অলপ চলপকৈ সেই কেৰেক্টাৰটোৰ লগত মানে কানেক্ট হৈ থাকোঁ, যাতে মই কেৰেক্টাৰটোৰ পৰা ওলাই আহিব নোৱাৰোঁ, ওলাই নাযাওঁ, তেনেকৈ থাকোঁ। আৰু মঞ্চত উঠিলে খুব ভাল এটা অনুভৱ হয়, নিজে অভিনয় আৰু এটা ভয় থাকে, মন এটা ভয় থাকে কি জানো হয় কি জানো হয়। কাৰণ মঞ্চত নাটক কৰাটো যিবিলাকে কৰিছে যিবিলাকে কৰে তেওঁলোকে জানে খুব স্পণ্টেনিয়াছ,
যেনেকৈ তাত কৰিব লাগে, ডাইলগছবিলাক অলপমান ছিৰিয়াছ হৈ থাকিব লাগে। চ' মই মঞ্চত উঠিলে অলপ ছিৰিয়াছ হৈ থাকোঁ। তুমি জানমণিক ক'ত কেনেকৈ সুবিধা পালা ক'বা নেকি? আৰু জানমণিৰ পৰিচালক কোন হয়? জানমণিত মই ক'বলৈ গ'লে মোৰ তেনেকৈ বেলেগ মই একো অডিশ্যন বা তেনেকৈ দিয়া নাছিলোঁ। মোক ফাৰ্ষ্ট আমাৰ ডাইৰেক্টৰ বিষ্ণুজ্যোতি হেন্দিক, তেওঁ মোক কণ্টেক্ট কৰিছিলে ইনষ্টাগ্ৰামত। তাৰ আগতে মোৰ অলপ চলপ মানে ইনষ্টাগ্ৰাম একাউণ্টটো মোৰ অলপ গ্ৰ' কৰিব আৰম্ভ কৰিছিলে লাহে লাহে। এনেই ঘৰতে ফটো চটো উঠোঁ, ফটো চটো উঠি তেনেকৈ ইনষ্টা দি থাকোঁ। তাৰপিছত অক্টোবৰ মানত তেওঁ মোক এটা মেছেজ দিছিলে, দি থৈ দিছিলে। মই কিন্তু চোৱা নাছিলোঁ মই মেছেজটো। তেওঁ দিলে, দিয়াৰ পিছত মই চোৱা হোৱা নাছিল। তাৰপিছত এদিন দেখিলোঁ, আৰু এদিন দেখাৰ পিছত মই নিজে পঢ়িলোঁ। ফাৰ্ষ্ট টাইম পঢ়ি মাক দেখুৱালোঁ, মাক দেখুৱাই তাৰপিছত মায়ো মানে অলপ কথাটো শুনি অলপ ছিৰিয়াছ হ'ল, বা অলপ যদি তেনেকৈ কৰিব পাৰে ভালেই লাগিল হয়, ভালেই মানে ভাল যদি জানমণিত সুবিধাটো পাওঁ তেতিয়াহ'লে ভালেই পাব, অভিয়াছলি বিচাৰিছে মায়ো। তাৰপিছত তেনেকৈ চবকে মাক ক'লোঁ, চবকে ক'লোঁ, দেউতাকো ক'লোঁ। কোৱাৰ পিছত মানে কণ্টেক্ট হ'ল। কণ্টেক্ট হোৱাৰ পিছত তেওঁৰ লগত কথা পাতিলোঁ, তেওঁ ফোন কৰিলে। ফোন কৰা দেৱদা, আমাৰ দেৱ বৰকটকী, যিটো আমাৰ এন কে প্ৰডাকশ্যনৰ প্ৰডিউচাৰ, তেওঁৰ লগত কথা পাতিলোঁ। খুব ধুনীয়াকৈ কথাবিলাক বুজাই দিলে। তাৰপিছত তেনেকৈ কথাবিলাক লাহে লাহে আৰম্ভ হ'ল। এদিন মোক এন কেত মাতিলে, এন কেত মাতোঁতে তাত অডিশ্যন টাইপে হ'ল, ডাইলগছ ক'ব দিলে মোক, চালে তেওঁলোকে। তাৰপিছত তেনেকৈ তাৰপিছত ফিক্স হ'ল আৰু। জানমণিৰ পৰিচালক মই অলৰেডি ক'লোঁ, বিষ্ণুজ্যোতি হেন্দিক, তেওঁ আমাৰ ডাইৰেক্টৰ। তেওঁ নতুন ছবি এখন, তেওঁ নতুন আগতে কাম কৰিছে কিন্তু তেওঁৰ চিনেমা এখন ফাৰ্ষ্ট টাইম, আৰু খুব ধুনীয়া কৰিছে। আৰু একচুৱেলি তেওঁ কাহিনীটোও তেওঁৰেই হয়, ষ্টৰি লাইন স্ক্ৰিপ্ট তেওঁৰ, তেওঁ লিখিছে জানমণিখন। আৰু মই নক'লেও সকলোৱে চোৱাবিলাকে সকলোৱে গমেই পাইছে ইমান ধুনীয়া কাহিনী এটা, খুব ধুনীয়াকৈ লিখিছে তেওঁ। আৰু তেওঁক লৈ মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ, ইমান ধুনীয়া কাহিনী এটা অসমৰ আগত উলিয়াই দিছে, মোক তাতে, তেওঁ মোক তাতে লৈছে, মোক সুবিধাকণ দিছে। চ' ভেৰি ভেৰি থেংক ইউ। জানমণিৰ শ্বুটিঙৰ সময়ত তোমাৰ অলপ ভাল লগা মুহূৰ্ত কথা। জানমণিৰ শ্বুটিঙৰ সময়ত আচলতে ভাল লগা মুহূৰ্ত হয়তো গোটেই শ্বুটিঙৰ গোটেই মেক্সিমাম ভাল লগা মুহূৰ্ত আছে। যদি মোক বেয়া লগা মুহূৰ্ত সোধা তেতিয়াহে মই ক'ব পাৰিম, কিন্তু তাত মোৰ বেছিকৈ ভাল লগাই আছে। গোটেই শ্বুটিঙত আমি ইমান এনজয় কৰিছোঁ, ইমান ভাল লাগিছিলে। আমি এটা কেম্পত আছিলোঁ, চতিয়াত আছিলোঁ, কেম্প কৰি আছিলোঁ, খুব ভাল লগা। আৰু তেনেকৈ এতিয়া ভাল লগা বুলি ক'বলৈ গ'লে মোৰ বহুত আছে, বহুত। আমি একেলগে বিহু খাইছোঁ তাতে, বিহুৰ আমাৰ বিহু যেতিয়া মাঘ বিহু আছিল তেতিয়া আমাৰ শ্বুটিং চলি আছিলে তাতে চতিয়াত, তাতে বিহু চতিয়া মানুহৰ ঘৰত গৈছোঁ খাবলৈ তেনেকৈ। চ' ভাল লগা মুহূৰ্ত বহুতেই আছে। যেতিয়া তুমি কোনো এখন ছবি বা ভিডিঅ' চঙত অভিনয় কৰি এৰি দিয়া, তাৰ পাছত দৰ্শকে ভিন্ন ভাল বেয়া কমেণ্ট দিব। যদি ভাল কমেণ্ট হয় নিশ্চয় তোমাৰ মনটো ভাল লাগে, আৰু তেনেকৈ যদি বেয়া কমেণ্ট হয় তোমাৰ কেনেকুৱা অনুভৱ হয়, আৰু সেই বেয়া কমেণ্টটো তুমি কি হিচাপে ল'বা? আচলতে হয় কিছুমান ভাল কমেণ্টছ আহে, কিছুমান বেয়া কমেণ্টছ আহে। আচলতে মই কি ভাবোঁ, সবৰে এটা পাব্লিকে আমাক ভাল বেয়া কোৱা, তেওঁলোকৰে আমাক ভালটোও তেওঁলোকে দেখুৱাই দিব লাগিব আৰু বেয়াটো তেওঁলোকে দেখুৱাই দিব লাগিব। ভাল যদি পাইছে আমাক ভাল পোৱা বুলি ক'ব লাগিব, আৰু যদি বেয়া যদি পাইছে বেয়া বুলি ক'ব লাগিব। সেইটো আচলতে সেইটো তেওঁলোকৰ এটা তেওঁলোকৰে দায়িত্ব সেইটো, আৰু আমিও সেই আমাৰ যিটো ভুল কৰিছোঁ। মই বেয়া বুলি আচলতে বেয়া কমেণ্টছ বুলি নহয়, তেওঁলোকে যদি কিবা বেয়া পাইছে সেইটো দেখুৱাই দিছে,
আৰু মোৰ দায়িত্ব হ'ল সেইটো মই ভাল কৰিব লগা। তো মই যদি মোক কোনোবাই বেয়াকৈ মানে তেনেকুৱাকৈ কমেণ্টছ কৰে তেতিয়াহ'লে মই এইটো ভাবোঁ যে মোৰ ভাল হৈছে, মই নেক্সট টাইম হয়তো আৰু ভাল কৰিব পাৰিম। তেওঁ মোক ভুলটো দেখুৱাই দিছে, সেইটো মোৰ কাৰণে ভাল কথা। আৰু মই বিচাৰোঁ তেনেকুৱাকৈ কোনোবাই মোৰ ভুলটো দেখুৱাই দিয়া, সেইকাৰণে মই তেনেকৈ ভাবিলোঁ। তুমি পজিটিভ কেৰেক্টাৰ নে নিগেটিভ কেৰেক্টাৰ কৰি বেছি ভাল পোৱা? আচলতে পজিটিভ নেগেটিভ কেৰেক্টাৰ বুলি নাই। যদি কেৰেক্টাৰটো মোৰ ভাল লাগে হয়তো এইটো পজিটিভো হ'ব পাৰে নেগেটিভো হ'ব পাৰে। যদি মোৰ কেৰেক্টাৰটো ভাল লাগে দেন মই মোৰ কোনো মানে পজিটিভ হওক নেগেটিভ হওক তেনেকুৱা কোনো মানে কথা নাই। মই যদি কেৰেক্টাৰটো ভাল পাওঁ দেন মই অবভিয়াছলি কৰিম। তোমাৰ ভাল লগা সংলাপ এটি ক'বা নেকি? আমাৰ দৰ্শকসকলেও শুনি ভাল পালে হয়। মোৰ ভাল লগা সংলাপ, অ'কে, মই জানমণিৰ এটি সংলাপ কৈ দিছোঁ। সেইটো সকলোৰে প্ৰিয়। আচলতে মই দুটা ক'ম, এটা সংলাপ ক'ম আৰু এটা মানে কবিতা এটা ক'ম। সখী মোৰ সখী, তোমাৰ বাবে মোৰ এই দিন এই ৰাতি, তুমি নাহিলে নুফুলে ফুল, ফুল যেন জনা। চ' থেংক ইউ চ' মাচ। এণ্ড আৰু এটি ক'ম, সেইটো হৈছে মানুহক মানুহ হিচাপে চাবলৈ শিক। শৰ্মা, কুৰ্মী, গগৈ, আহমেদ হিচাপে নহয়, হয়তো আৰু বহুত জানমণি জন্ম দিব পাৰিব যি মোৰ দৰে গুচি যাবলগীয়া নহয়। থেংক ইউ জানমণি, আমি তোমাক বহুত ধুনীয়াকৈ বিহু নৃত্য কৰা দেখিছোঁ। তুমি বিহু কেতিয়াৰ পৰা নাচি আহিছা আৰু তোমাক বিহু কোনে শিকাইছে? আচলতে মই কোনো তেনেকৈ আগৰ পৰা বিহু নচা ছোৱালী নহয়। মই তেনেকৈ বিহু কম্পিটিশ্যনো কৰা নাই। যিটো মই কৈছোঁৱেই, মই ক্লাছ ছিক্স মানৰ পৰা অভিনয় কৰিব আৰম্ভ কৰিছোঁ, এক্টিং লাইনটোত আহিছোঁ, নাটক কৰিছোঁ। তাৰ আগত মই এনেকুৱা বিহু কিবা একো নাছিল। কিন্তু এই ভণ্টিক মই এবাৰ ক্লাছ ফ'ৰত মানে ভণ্টিয়ে এবাৰ হেৰি আমাৰ স্কুলত আহিছিল, সোমনাথ পূজা, সকলোৱে চিনিয়ে পায়, ঢুলীয়া, বিখ্যাত ঢুলীয়া অসমৰ, তেওঁ আমাৰ স্কুলত প্ৰশিক্ষণ দিবলৈ আহিছিলে। তেওঁ টীমটো তেওঁলোকে তেনেকৈ প্ৰশিক্ষণবিলাক ৱৰ্কশ্বপবিলাক হয় তেনেকৈ। তো মই লোৱা নাছিলোঁ তাত, কিন্তু মই মোৰ ভণ্টিক দিছিলোঁ তাতে। তাৰপিছত তাইৰ লগত অহা যোৱা কৰোঁ, তাইৰ লগতে চাব যাওঁ, তেনেকৈ চাই চাই কিছুমান শিকিছিলোঁ তেনেকৈ। তাৰপিছত মই বিহুটো তেনেকৈ ক'তো শিকা নাই। তাৰপিছত যেতিয়া জানমণি ছিলেক্ট হ'লোঁ, ছিলেক্ট হোৱাৰ তাৰ আগতেই কিন্তু তেওঁলোকে মোক ভিডিঅ' বিচাৰিছিলে বিহু ডান্স কৰি থকা। আৰু তেওঁ ভিডিঅ'টো চাই হয়তো আৰু অলপ তেওঁলোকক বিহুটো আৰু অলপ পাৰফেক্ট নচা ছোৱালী লগা আছিল। চ' তাৰপিছত যেতিয়া দেখিলে তেওঁলোকে ভাবিলে চাগে মই শিকালে পাৰিম। তাৰপিছত তেওঁলোকে মোক ট্ৰেইনিং দিয়ালে। ফাৰ্ষ্ট টাইম গুৱাহাটীত দিব বিচাৰিছিলে, কিন্তু গুৱাহাটীত দিলে মোৰ অহা যোৱা প্ৰব্লেম হয়, কাৰণ মোৰ কলেজ ইয়াতে মংগলদৈত। মই মংগলদৈ জ্ঞান বিকাশ একাডেমিত পঢ়োঁ। আৰু যেতিয়া মই তেওঁলোকক ক'লোঁ মোৰ এনেকৈ প্ৰব্লেম হ'ব, মই গুৱাহাটীৰ পৰা তেনেকৈ অহা যোৱা কৰিব নোৱাৰিম, তেতিয়া তেওঁলোকে মোক আমাৰ মংগলদৈ সম্ৰাজ্ঞী আছিল, সম্ৰাজ্ঞী হৈছিলে তেওঁ, চনটো মোৰ মনত নাই, কিন্তু তেওঁ মংগলদৈ আমাৰ মংগলদৈৰ পৰা সম্ৰাজ্ঞী হৈছিল লতাশিলত। তেওঁৰ নামটো আছিলে ৰূপশিখা হালৈ। তেওঁ মোৰ গুৰু, ফাৰ্ষ্ট প্ৰথম গুৰু বিহু নৃত্যৰ। আৰু তাত মই ট্ৰেইনিং কৰিছোঁ, কলেজ যাওঁ, কলেজৰ পৰা ডাইৰেক্ট তাতে যাওঁ মহলৈ, য'ত তেওঁৰ ঘৰত যাওঁ, তাতে মা যায়। ইয়াৰ পৰা চিপাঝাৰৰ পৰা মহললৈ মা যায়, কাৰণ আহোঁতে দেৰি হৈ যায়। তাত তেনেকৈ তেওঁ মোক বিহু শিকালে। তাৰপিছত যেতিয়া আকৌ গুৱাহাটীত গ'লোঁ, গুৱাহাটীত তাতে সীমা কাকতি, তেওঁ বিহু সম্ৰাজ্ঞী আছিলে লতাশিলৰ পৰা। হয়তো সীমা কাকতি, সীমা বাক বহুতে চিনি পায়। জানমণি 2009-08 তেওঁ জানমণিত কৰিছিলে শ্যামন্তিকা বাৰ লগত, তেওঁৰ লগত মই, তেওঁ মোক শিকালে, তাৰপিছত তেনেকৈ বিহু শিকিছোঁ। তোমাৰ ভৱিষ্যতত বলিউডত কাম কৰা ড্ৰিমছ আছে নেকি? আচলতে বলিউডত কাম কৰা সকলোৰে সপোন থাকে, মোৰো ইচ্ছা আছে তেনেকৈ বলিউডত কাম কৰা। ময়ো বিচাৰোঁ বলিউডত কাম কৰিম বুলি,
যদি তেনেকে সুবিধা পাওঁ তেনেকে তেতিয়াহ'লে নিশ্চয়কে কৰিম। তুমি অভিনয়ৰ লগত আৰু কি কি কৰি ভাল পোৱা? মই অভিনয়ৰ লগতে তেনেকুৱা মোৰ বেলেগ নাই, মই আগতে খেলিছিলোঁ খেলিছিলোঁ মানে ইমান বেছিকৈ খেলা ধূলা কৰা নাছিলোঁ, এই খেলোঁ আৰু। তাৰপিছত এক্টিং লাইনত আহিলোঁ, এক্টিং কৰা হ'লোঁ, তাৰপিছত খেল চেল মানে আৰু নাই, আৰু বাকী খেলৰ বাদে পঢ়ি আছোঁ সেই। তুমি বাৰু কেনেকুৱা ধৰণৰ ল'ৰা বেছি ভাল পোৱা? বিকজ ইউ আৰ ভেৰি বিউটিফুল এণ্ড চুইট, তোমাৰ পাছত থকা ল'ৰাবোৰৰো অলপ সুবিধা হ'লহেঁতেন তোমাক ট্ৰাই কৰিবলৈ। আচলতে তেনেকৈ ল'ৰা তেনেকৈ ক'বলৈ টান, মোৰ ল'ৰা ভাল লাগে কিন্তু মানে তেনেকৈ এতিয়া তেনেকৈ ক'ব পৰা হোৱা নাই, এতিয়া তেনেকৈ গম পোৱাও হোৱা নাই, চ' মই একো ক'ব নিবিচাৰোঁ এইটো ক্ষেত্ৰত। তোমাক ঘৰত মৰমত কি বুলি মাতে? মোক ঘৰত মনা বুলি মাতে, মোৰ ঘৰত মতা নাম মনা। বাৰু এতিয়া ৰিলেশ্যনশ্বিপত আছা নেকি? যিহেতু সকলোৰে জীৱনত প্ৰেম এদিন নহ'লেও এদিন হয়, সেইবাবে তোমাৰ প্ৰেমৰ কথা অলপ ক'লে আমাৰো ভাল লাগিল হয় আৰু দৰ্শকসকলেও নিশ্চয় শুনি ভাল পাব। ভগৱান মাৰিবা হ'ব মোক, তেনেকৈ নাই এতিয়া বৰ্তমান, বৰ্তমান বুলি নহয় নাই, কিন্তু যিহেতু স্বাস্থ্য আমাৰ সকলোৰে বাবে অতি গুৰুত্বপূৰ্ণ আৰু অভিনেতা অভিনেত্ৰীসকলে নিজৰ স্বাস্থ্যক অতি বেছি গুৰুত্ব দিয়ে, সেইবাবে আজি তোমাক সুধিব খুজিম যে আজি তুমি সুস্বাস্থ্যগৰাকী হৈ আছা, যদি তুমি অতি বেছি শকত হ'লাহেঁতেন তেতিয়া তুমি কি পন্থা হাতত ল'লাহেঁতেন, নে তুমি ডিপ্ৰেশ্যনত গ'লাহেঁতেন, নে কিবা বেলেগ ব্যৱস্থা ল'লাহেঁতেন? আচলতে সেইটো কথা হয়, যিবিলাকে এক্টিং লাইনত আছে বা তেনেকৈ মডেলিংবিলাক কৰে তেওঁলোকৰ নিজৰ স্বাস্থ্যটোৰ কেয়াৰ কৰাটো বহুত ইম্পৰ্টেণ্ট হয়, সেইটো তেওঁলোকে দায়িত্ব আচলতে তেওঁলোকক। আৰু সঁচা কথা ক'বলৈ গ'লে তেওঁলোকৰ সেই স্বাস্থ্যটো, তেওঁলোকৰ সেই লুকছটোৱে তেওঁলোকে হয়তো কিছুমানে খাই আছে তেনেকৈ সেই লুকছটো দিয়ে, আৰু সেইটো কেয়াৰ কৰা বহুত ইম্পৰ্টেণ্ট। আৰু আচলতে এইটো কথা নহয় যে তুমি মই শকত হৈছোঁ বুলিয়ে মই ডিপ্ৰেশ্যনত গুচি যাম বা তেনেকৈ, একো কথা নাই, তেনেকৈ বহুত মেইনটেইন কৰি ডায়েট কৰিব পাৰা, তুমি এক্সাৰচাইজ ৱৰ্কআউট কৰিব পাৰা, এক্সাৰচাইজ কৰিব পাৰা, জিম কৰিব পাৰা, তো তোমাৰ বহুত তেনেকুৱা আছে কৰা, তুমি যদি কিবা নিজকে বেলেগ পাইছা, শকত পাইছা, তুমি ৱৰ্কআউট কৰা, ক্ষীণ পাইছা, দেন তুমি নিজৰ হেল্থটো কেয়াৰ কৰা, কেনেকৈ তুমি নিজৰ একচুৱেলি শকত ক্ষীণ বুলি কথা নাই, হেল্ডি হ'ব লাগে, আমাৰ হেল্থটো হেল্ডি হ'ব লাগে, স্বাস্থ্যৱান হ'ব লাগে, তেতিয়া তুমি তুমি কষ্ট কৰিব পাৰিবা, হাৰ্ডৱৰ্ক কৰিব পাৰিবা, যি কৰিব মানে হেল্ডি হ'লেই হ'ল, শকত ক্ষীণৰ লগত কথা নাই, মই ভাবোঁ তেনেকৈ। বা তোমাৰ প্ৰিয় খাদ্যটো কি বাৰু ক'বা নেকি? মোৰ প্ৰিয় খাদ্য প্ৰিয় পিজ্জা, পিজ্জা খুব পিজ্জা খাই ভাল পাওঁ, আৰু পিজ্জা অকল পিজ্জা বুলিয়ে নহয় মোৰ বহুত প্ৰিয় বস্তু আছে যি মই বহুত খাই ভাল পাওঁ, তাৰপিছত কিন্তু বেছিকৈ ভাল পাওঁ ফাষ্টফুডবিলাক খাই বেছি ভাল পাওঁ, কিন্তু এতিয়া অলপ কমাইছোঁ যিহেতু কৰোণা ভাইৰাছৰ ভয়াৱহতাৰ কাৰণে সকলো ধৰণৰ শ্বুটিং বন্ধ কৰি ৰখা হৈছে, সেইবাবে বহুতো কলা কৌশলী চলিবলৈ অসুবিধা হৈছে, তুমি সেইটো সম্পৰ্কত কি ক'ব বিচাৰিবা? আচলতে মই কি ভাবোঁ, শ্বুটিং বন্ধ হওক বা কিবা হওক সেইটোৰ লগত কথা নাই, তোমাৰ কাম আজি বন্ধ হৈছে আকৌ দুদিন পিছত চলিব, হয়তো কিবা অলপ প্ৰব্লেম এতিয়া আমাৰ যিটো চিটুৱেশ্যন হৈ আছে তাৰ লগত একো কথা নাই, কিছুমানৰ ক্ষতি যদিও দুদিনমান ক্ষতি হৈছে দেন আকৌ কাম ষ্টাৰ্ট হ'লে আকৌ তেওঁলোকে এইখিনি মেনেজ হৈ যাব, কিন্তু মই ভাবোঁ কি তোমাৰ স্বাস্থ্যটো ভালে থাকক ন, তুমি ছেফ হৈ থাকা, তেতিয়াহে তুমি আৰু কাম কৰিব পাৰিবা, তেতিয়াহে আকৌ হয়তো এই দুদিন তুমি বহি আছা আকৌ তুমি ভালকৈ কাম কৰিব পাৰিবা, কিন্তু যদি তুমি ওলাই যোৱা কাম কৰিবলৈ তেতিয়া তোমাৰ কি হ'ব, তোমাৰ অসুখ হ'ব, তুমি তাৰপিছত হয়তো তুমি আকৌ তাতকৈ বেছিদিন বহি থাকিব লগা হ'ব পাৰে, হয়নে? চ' মই ভাবোঁ কি এতিয়া বন্ধ হৈ আছে, ভালেই হৈ আছে, সকলো ছেফ হৈ আছে এটলিষ্ট। ধন্যবাদ।
ধন্যবাদবা তোমাৰ বহুমূলীয়া সময়খিনি আমাক দিয়াৰ বাবে। তোমাৰ সুন্দৰ আৰু উজ্জ্বল ভৱিষ্যতৰ বাবে কামনা কৰিলোঁ আৰু আমাৰ মৰম আৰু আশীৰ্বাদ সদায় তোমাৰ লগত থাকিব। ধন্যবাদ। থেংক ইউ ছ' মাছ। মোৰো খুব ভাল লাগিল তোমাৰ লগত কথা পাতি। এণ্ড এম কে প্ৰডাকশ্যনক থেংক ইউ ছ' মাছ এইখিনি মোৰ ইণ্টাৰভিউটো লোৱাৰ বাবে। এইখিনি সময় মই তেওঁলোকক দিলোঁ মোৰ ফালৰ পৰা, মই যিখিনি কৰিব পাৰিছোঁ। ধন্যবাদ।